নমস্কাৰ, মোৰ নাম শ্ৰী ৰাজুন্দৈ আৰু আপোনালোকে চাই আছে মোৰ ইউটিউব চেনেল ঋতুৰাজ লাইফ এণ্ড ব্লগ। আজি মোৰ ভিডিঅ'ত এইটো ভিডিঅ'ত দেখিবলৈ পাব ৰেচিপি, চিকেনৰ ৰেচিপি। মই চিকেন আজি বনাম, কেনেধৰণে বনাম, কেনেধৰণে খাম আজি গোটেইখিনি আপোনালোকক শ্বেয়াৰ কৰিম। মানে ব'লক আমি ইয়াত দেৰি নকৰি ভিডিঅ'টো উপভোগ কৰোঁ। এয়া মই পাকঘৰ পাই গ'লোহি আৰু এয়া মই এইফালে লাইটকেইটা লগাই লৈছোঁ। আৰু এতিয়া মই কি কি ইয়াত লৈছোঁ, কি কি বনাবলৈ লৈছোঁ, বেকগ্ৰাউণ্ডটো মানে ইগনৰ কৰক, কি কি বনাব কি কি লৈছোঁ গোটেইখিনি আপোনালোকক মই এতিয়া দেখাই আছোঁ। মই এতিয়া এপৰ বিষয়ে কৈ লওঁ, যিটো নাম হৈছে ইংলিছ গ্ৰামাৰ ইন আছামিজ এপ, য'ত আপোনালোকে ইংলিছ গ্ৰামাৰসমূহ অসমীয়াত ধুনীয়াকৈ আপোনালোকে ইয়াত পঢ়িব পাৰিব। ইয়াত নেৰেশ্যন, টেন্স, আপোনালোকে অসমীয়া গ্ৰামাৰ নেৰেশ্যন, আৰ্টিকল, ডাইৰেকশ্যন গোটেইখিনি আপোনালোকে এপটোত জানিব পাৰিব। স্ক্ৰীণত দেখি আছে, এইটো আছে এপ, আৰু তলত ডেছক্ৰিপশ্যনত এই লিংকটো দিয়া আছে, আৰু লিংকৰ পৰা আপোনালোকে এপটো ডাউনলোড কৰক। এয়া মই আপোনাৰ ইয়াৰ পিঁয়াজ আৰু ইয়াৰ বিলাহী কুটি লৈছোঁ, আৰু ইয়াৰ আপোনাৰ ইয়াৰ আদা আৰু নহৰু আপোনাৰ এইটো পেষ্ট, আৰু চিকেনটো আপোনাৰ তিয়াই থৈছোঁ। বাকী এইটো কেৰাহী, ইয়াত আমি তেলটো দিম, তাৰপিছত এইটো আপোনাৰ ফেনটো অন কৰি লওঁ। আপোনাৰ গেছটো এতিয়া অন কৰিছোঁ, তাৰপিছতে এইটো মই তেল দি দিছোঁ। তেলটো গৰম হোৱাৰ পিছতে মই বাকী পিঁয়াজ আৰু বিলাহীখিনি মই ইয়াত দিম। এইফালে পানীটো গৰম হ'বলৈ দি আছোঁ মই, এয়া অলপমান কমাইছোঁ কাৰণ তেলটো গৰম হৈ গৈছে। এতিয়া ইয়াত যোনটো মই বিলাহী আৰু পিঁয়াজ লৈছিলোঁ, বিলাহী আৰু পিঁয়াজটো মই ইয়াত দি দিম। ভয় লাগে গা চিটিকি আহে বুলি, বাৰু দি দিছোঁ। এটা হাতে মোবাইল আৰু এটা হাতে হেতা, চাওক কিমান কষ্টকৈ ভিডিঅ'টো বনায়। ভিডিঅ'টো যদি ভাল লাগে লাইক কৰিব, কমেণ্ট কৰিব, আৰু যদি বেছি ভাল লাগে শ্বেয়াৰ কৰিব, আৰু যদি মোৰ চেনেলত নতুন তেন্তে ছাবস্ক্ৰাইব কৰি যাব। এইটো অকণ দিছোঁ, গেছটো অকণমান কমাই দিছোঁ, বাকী এইখন অকণ ৰঙচুৱা নিচিনা হ'লে আমি ইয়াত আদা নহৰু মছলা দি দিম। এইটো অকণমান হৈছেগৈ, ইয়াত দুটা তেজপাত দি দিছোঁ। তেজপাত দিয়াৰ মানে যোনটো আপোনাৰ মানে গোন্ধ আহিব, এইটো আল্টিমেট চিকেনৰ আল্টিমেট গোন্ধ আহিব। এয়া মই পিঁয়াজ, বিলাহী আৰু তেজপাত, তেল এই গোটেইখিনি মই দি দিছোঁ, আৰু অলপ পিছত গৰমৰ পিছত মই আদা নহৰু মছলা এইখিনি দিম। মোৰ চেনেলত আজি এইটো প্ৰথম ৰেচিপি ভিডিঅ' দিছোঁ, বেয়া নাপাব চেনেলত মানে উল্টা পুল্টা কিবা কিবি দৰকাৰ আছে, কাৰণ লকডাউনৰ সময় এইবোৰ কণ্টেণ্ট নাই কাৰণে ঘৰত মানে এইটো এটা ভুল যেনে ব্লগ চেনেল, ব্লগ যে এনেকুৱা নহয় যে বাইকখন লৈ ওলাই গ'লো, চাইকেলখন লৈ ওলাই গ'লো, তেনেকুৱা নহয়। মোৰ দিনটোত বা কেনেকুৱা ধৰণে কি দেখা থাকে পাৰোঁ কেতিয়াও যে ব্লগ তাতে দেখাই থাকিম, কেনেকৈ কেনেকৈ কি কি ধৰণে খামগৈ আৰু কিনো হয়, জ্বলাই হয়নে টেঙাই হয়, ভিডিঅ'টো লগত লাগি থাকক, চাই থাকক। এয়া আপোনাৰ ধুনীয়াকৈ এইটো বাদামী কালাৰ হৈ গৈ আছে, আৰু বাদামী কালাৰ যেতিয়া আপোনাৰ পূৰা হ'ব যে পিঁয়াজখিনি হৈছে, তেতিয়া মই ইয়াত
চাওক যেতিয়া এটো অলপ যেতিয়া হব আপুনি এপিস লৈ টেস্ট কৰি চাব যদি হৈছে পানী অকণি নমাই এতিয়া মাহখিনি মই ইয়াত দিলো ঢাকন মাৰি থৈ দিছোঁ যেতিয়া ইয়াৰ পৰা ধুনীয়া আপোনাৰ গোন্ধ ওলাব তেতিয়া মই নমাই দিম আৰু আপোনালোকক এটা টেকনিক শিকাই দিছোঁ যেতিয়া মাংসটো হ'ব তেতিয়া মানে যেতিয়া জোৰটো যেতিয়া মাংসটো হ'ব তাৰ আগে আগে দালচেনি ইলাচি লং এনেকৈ খুনি ল'ব খুনি মাংসৰ ওপৰত দি দিব তেতিয়া বৰ বঢ়িয়া লাগিব খাই কোনে কোনে এনেকৈ খাইছে কমেণ্টত জনাব আৰু যোনে যোনে খোৱা নাই এনেকৈ ট্ৰাই কৰি খাব ভাল লাগিব ইয়াৰ মাংসটো এতিয়া হৈ আছে আপোনাৰ মাংসৰ পৰা অলপ অলপ ধুনীয়া গোন্ধ আহিবলৈ লৈছে আপোনাৰ গোন্ধটো পাইছে নাই নাজানো ইয়াৰ দেখিছে আপোনাৰ মাংসটো কালাৰটো কেনেকুৱা হৈছে কমেণ্টত জনাব এনেও ল'ৰা মানুহ বনাব কৈ ভালকৈ নাজানো যদি ভাল আছে কমেণ্টত ক'বচোন বনোৱা কেনেকুৱা হৈছে কালাৰটো চাই ক'ব টেষ্টটো পিছত দিম এদিন ইয়াৰ পৰা চব ৰেডি হৈছে এইটো আটা আপোনাৰ ৰুটিৰ লগত খাওঁ নে ভাতৰ লগত খাওঁ বাৰু এতিয়া আটাটো ৰেডি কৰি লৈছোঁ বাকী আৰু যোনটো আপোনাৰ ইলাচি দালচেনি সেইটো খুনিয়ে ৰেডি হৈ গ'ল যেতিয়া মাংসত পানী দিম তাৰ যেতিয়া উতলিব তেতিয়া মই এইখিনি দি দিম আৰু আপোনালোকে মাংসত কেতিয়া ঠাণ্ডা পানী নিদিব সদায় গৰম পানী দিব সেইকাৰণে মই এইটো এক্সট্ৰা গৰম পানী কৰি লৈছোঁ যাতে এইটো ভজাৰ পাছত এইটো মই পানীখিনি দি দিয়া পাৰোঁ আৰু এইটো ভাবিছে মই এপিচ ফ্ৰাই টেষ্ট কৰিম দেখুৱাই আছো বাৰু এতিয়া আমাৰ ধুনীয়াকৈ মাংসটো টেষ্ট কৰিবলৈ হৈ গৈছে আপোনালোকৰ জিহা পানী পৰিছে যদি মই নাজানো আপোনাৰ ইয়াৰ পৰা এপিচ ধুনীয়াকৈ মই মাংস ল'লোঁ আৰু মই ইয়াত ধুনীয়াকৈ থ'লোঁ জাষ্ট মই এপিচ টেষ্ট কৰিম কেনেকুৱা হৈছে মই নাজানো বাৰু আপোনালোকে মোক ক'ব এপিচ আপোনালোকে চাই থাকিলে মোক খাবলৈ লাজ লাগে আপোনালোকে আল্টিমেট অকণমান হ'লেও বনাব পাৰিছোঁ ইয়াত পানী দিম আৰু দালচেনি দিম আপোনাৰ মাংসটো মজাকৈ মই দেখিছে পানীটো দিলোঁ পানীটো দিওঁতে যোনটো আপোনাৰ উতল আহিছে সেই উতলটো অহাৰ অলপ সময়ৰ পিছতে আপুনি এই দালচেনি আৰু ইলাচিটো দি দিব একদম ধুনীয়া গোন্ধ এটা আহিব জহা চাউলৰ লগত খাওক বা শুকান ৰুটিৰ লগত খাওক আল্টিমেট দেখাইছোঁ এতিয়া মোৰ মাংস ৰেডি হৈ গ'ল এতিয়া মই ভাতৰ লগত মাংস খাম মোক খোৱাটো বৰ এটা দেৰিয়ে খাওঁ আৰু এয়া মোৰ মাংস হৈ গ'ল কেনেকুৱা হৈছে বাৰু এয়া মোৰ মাংস ৰেচিপি কেনেকুৱা হৈছে নাজানো ল'ৰা মানুহে মাংস বনাব পাৰে নাজানো আপোনাৰ কমেণ্টত জনাব